প্ৰথমবাৰৰ কাৰণে মই 2000 টকা দি এযোৰ কাপোৰ কিনি আনিছিলোঁ। আজিলৈকে কিন্তু পিন্ধা নাই। ইমানেই লাজ লাগে কাপোৰযোৰ পিন্ধিবৰ কাৰণে। কেতিয়াবা যদি গাত লগায়ো চাইছোঁ, আইনাখন চোৱাৰ লগে লগে আকৌ খুলি থৈ বেলেগ এযোৰ কাপোৰ পিন্ধোঁ। কাপোৰকেইযোৰৰ মই টিকটকেইটাই এৰুৱাই নাই। গোটেই গৰম দিনকেইটা পাৰ হৈ গ'ল। কপাহী কাপোৰ এযোৰ ক'ৰবালৈ পিন্ধি গ'লে কিমান যে ভাল লাগে নহয়নে, কিন্তু আজিলৈকে পিন্ধিব নাপালোঁ। টিকট টিকটভাৱে লাগিয়ে আছে। সেইকাৰণে আজি ভাবিলোঁ চাওঁচোন এবাৰ গাত লগাই চাওঁ ক'ৰবালৈ যাব পাৰিম নে নোৱাৰিম। গাত লগাই দেখিছোঁ আকৌ মোৰ সেই আগৰ লাজটোৱে লাগিছে। কাৰণ মোৰ এই কাপোৰকেইটাৰ হাতকেইটা নাই, আৰু হাতকেইটা নাথাকিলে কিমান যে লাজ লাগে। যদি কাষলতীৰ নোমবিলাক মই ধুনীয়াকৈ চাফা কৰি ৰাখিব পাৰোঁ তেতিয়াহ'লে লাজ নালাগে। যদি কাষলতীৰ সৰু সৰু নোমবিলাক যদি উঠি থাকে, বহুত লাজৰ বিষয় মহিলাসকলৰ বাবে। আৰু আজিকালি প্ৰায়ে দেখোঁ বহু মানুহে বহুত ধুনীয়াকৈ কাষলতীৰ নোমবিলাক পাৰ্লাৰত গৈ কিনে চাফা কৰি লয়। আৰু মোৰ যিহেতু যাবৰ কাৰণে সুবিধা নহয়, কাৰণ আমাৰ যাওঁতে 100 টকা গাড়ীৰ ভাড়া আৰু পাৰ্লাৰত লৈ 100 টকা 200 টকা গুচি যায়, আৰু মাহটোত দুবাৰ কৰিব লাগে। সেইকাৰণে মই এটা ধুনীয়া ক্ৰীম কিনি আনিছোঁ, যাৰ নাম হৈছে নিউডৰ কোম্পানীৰ ফালৰ পৰা হেয়াৰ ৰিমুভেল ক্ৰীম। এই ক্ৰীমটো সঁচাকৈয়ে মই লগাই বিৰাটেই সুখী, কাৰণ মোৰ বহুত টকা বাচি গ'ল। আৰু এই ক্ৰীমটো যেতিয়া আপোনালোকে অৰ্ডাৰ কৰিব, খুলি চোৱাৰ লগে লগে পাব ইয়াত 2টাকৈ ক্ৰীম। আৰু আপোনালোকৰ যদি বা বহু মানুহৰ, বহু মহিলাৰ নাকৰ ওচৰত নোম গজে, হাতত গজে নহয়নে, লগতে কাষলতীত আৰু পিঠিত, আৰু বহু মহিলাই সেই নোমবিলাক পাৰ্লাৰত গৈ মানে ধুনীয়াকৈ অঁতৰাই দিয়ে। আৰু এতিয়া আপোনালোকে পাৰ্লাৰলৈ নোযোৱাকৈ আপোনালোকে নিজেই ঘৰত ধুনীয়াকৈ এৰুৱাই ল'ব পাৰিব। এই ক্ৰীমটো আপোনালোকে মাত্ৰ য'ত আপোনালোকৰ সৰু সৰু নোমবিলাক আছে তাত আপোনালোকে এইদৰে লগাই 10 মিনিট থ'ব। 10 মিনিটৰ পাছত ৰিজাল্টটো আপোনালোকে ধুনীয়াকৈ দেখা পাব। ক্ৰীমটোৰ ভিতৰতে এনেকুৱা এডোখৰ থাকে, এইডোখৰ দি আপোনালোকে য'ত ক্ৰীমখিনি লগাইছিলে সেই ঠাইখিনি ধুনীয়াকৈ মানে চাফা কৰি দিব। আৰু গোটেইখিনি এনেকৈ চাফা কৰি দিয়াৰ পাছত আপোনালোকে চাব ক্ৰীমখিনিতে আপোনালোকৰ যিবিলাক সৰু সৰু নোম আছে সেই নোমবিলাক ক্ৰীমখিনিতে লাগি আহিব। আৰু এয়া দেখিছে নহয়, মোৰ হাতত থকা সৰু সৰু নোমবিলাক ধুনীয়াকৈ এৰি আহিছে। অন্যহাতে আপোনালোকক কাষলতীখন দেখাব পৰা নাই, সেইকাৰণে মোৰ হাততে যিবিলাক নোম আছে তাকে আপোনালোকক দেখাই দিছোঁ। সঁচাকৈ আচৰিত লাগিলে নহয়নে? পাৰ্লাৰলৈ নোযোৱাকৈ মোৰ এই সুবিধাকণ হ'ল। আনহাতে কেতিয়াবা কাপোৰ কানি পিন্ধি ক'ৰবালৈ ফুৰিবলৈ যোৱাৰ সময়ত আমাৰ কোনো এগৰাকী মহিলাৰ পাৰ্লাৰলৈ যাবলৈ সুবিধা নহয়। আৰু এই ক্ৰীমটো আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে, আপোনালোকে ফ্লিপকাৰ্ট নতুবা এমাজনৰ পৰা অনলাইন কৰিব পাৰিব। মই লিংকটো বাৰু কমেণ্ট বক্সত দি দিম। আৰু এই ক্ৰীমটো বহু মানে মূল্য কম, লগতে পুৰুষ বা মহিলা দুয়ো ব্যৱহাৰ কৰিব পাৰিব। আৰু আমাৰ ইয়াৰ পৰা কোনো ধৰণৰ ছাইড এফেক্ট নহয়, আনহাতে ইয়াৰ পৰা কোনো আমাৰ বেয়া সুগন্ধিও নোলায়। আৰু এতিয়া আমি সন্ধিয়াৰ সময়ছোৱাত বাহঁতৰ ঘৰলৈ যাব ওলাইছোঁ। কাইলৈ আমাৰ ভণ্টিহঁতৰ ঘৰত ধান দাব যাম। বিহাৰী ধানৰ সময়ত আমাক দুয়োটা ভাইটি আৰু ভণ্টি আহি বহুত সহায় কৰি দিলে। সেইকাৰণে ভাবিছোঁ অনুৰাগক বাহঁতৰ ঘৰতে থৈ কাইলৈ দিনটোৰ বাবে আমি ধান কাটি থৈ আহিম। আৰু ঘৰখনত যিহেতু আমাৰ আৰু বেলেগ কোনো মানুহ নাই, সেইকাৰণে বাহঁতৰ ঘৰত থৈ আহিলে নিৰ্দিষ্ট কাৰণে মানে আমাৰ চিন্তা এটা নোহোৱা হ'ব। ময়ো জেকেট পিন্ধি লৈছোঁ। লাহে লাহেকৈ ঠাণ্ডা দিনটো আহি পালে। বাইকত যাবৰ কাৰণে ৰাতি বিৰাটেই ঠাণ্ডা লাগে। টুপি পিন্ধি ল'লোঁ আৰু জেকেট পিন্ধি ল'লোঁ। সন্তানটিকো ভালদৰে পিন্ধাই মানুহজনকো জেকেট দিলোঁ। বেটাৰ কাপোৰ কেইটামান পলিথিনতে ভৰাই ল'লোঁ। পাছফালে দৰজা বন্ধ কৰি ভাবিলোঁ তামোল এখন ভৰাই লওঁ, কাৰণ বতৰ বিৰাটেই ঠাণ্ডা আৰু মোৰ বহুত বেছি তামোল প্ৰিয়। আপোনালোকে খাই ভাল পায়নে? মই ক'ৰবালৈ গ'লে, ক'ৰবাত থাকিলে তামোল এখন মুখত ভৰাই ভাল লাগে, কাৰণ সৰুৰ পৰা মই তামোল খাই বহুত বেছি ভাল পাওঁ। পাণ চূণ তামোল এখন ধুনীয়াকৈ লৈ মুখত ভৰাই যাবলৈ ওলালোঁ। ধন্যবাদ।